হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মই ভিডিঅ'টো বনাইছোঁ আপোনালোকক এটা গুৰুত্বপূৰ্ণ আপডেট দিবলৈ, আৰু আপডেটটো হৈছে যে APDSLৰ সহায়ক পদৰ এডমিট কাৰ্ড আজি মুকলি হৈছে। যিসকলে APDSLৰ সহায়ক পদত এপ্লাই কৰিছিল তেখেতসকলে এডমিট কাৰ্ডসমূহ অতি সহজে ডাউনলোড কৰিব পাৰে এতিয়া। ছ' আপোনালোকে যদি এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব বিচাৰে তেন্তে যিকোনো এটা ব্ৰাউজাৰত অপেন কৰি ল'ব assamtechinfo.in। ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে লেটেষ্ট পোষ্ট ছেকশ্যনত প্ৰথমতে পাই যাব APDSLৰ ৰিটেন এক্সাম সহায়ক পদৰ এডমিট কাৰ্ড মুকলি, এই যিটো পোষ্ট দেখিছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব, আৰু এইটো পেজতে আপোনালোকে এডমিট কাৰ্ড ডাউনলোডৰ লিংকটো পাই যাব, আৰু লগতে এক্সামৰ ডেট টাইম গোটেইখিনি আপোনালোকে এই পেজটোৰে গম পাই যাব। ছ' পেজটো খোল খোৱাৰ লগে লগে আপোনালোকে তলত যাব, আৰু তলত আপোনালোকে গোটেইখিনি ডিটেইলছ পাই যাব, ঠিক আছে। পদটোৰ নাম আছিল সহায়ক আৰু টোটেল পদ খালী আছিল 872টা। এতিয়া কেৱল ফ্ৰেছ কেণ্ডিডেটখিনিৰহে এডমিট কাৰ্ড মুকলি হৈছে, এক্সপিৰিয়েঞ্চ কেণ্ডিডেটখিনি যিখিনি ভেকেঞ্চি আছিল সেইখিনিৰ এডমিট কাৰ্ড বৰ্তমানলৈ মুকলি হোৱা নাই। অ'কে, ছ' আৰু স্ক্ৰল কৰিব চাওক, যিটো আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব সেইটো অনুষ্ঠিত হ'ব 17 February 2019, সেইদিনা ছানডে হয়, আৰু সেইদিনা আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব। আৰু এক্সামৰ যিটো টাইম আৰু ভেনিউ, ক'ত আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব আৰু কিমান টাইমত এক্সাম অনুষ্ঠিত হ'ব সেইটো আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি গম পাই যাব, ঠিক আছে। মই আপোনালোকক এডমিট কাৰ্ড এখনো ডাউনলোড কৰি দেখুৱাই দিম। ছ' স্ক্ৰল কৰিব, আৰু আপোনালোকে যদি অসম বিদ্যুৎ বিভাগৰ সেই এডভাৰটাইজমেণ্টটো চাব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব। মই ইয়াত এডভাৰটাইজমেণ্টটো দি দিছোঁ, আপোনালোকে ক্লিক কৰি এডভাৰটাইজমেণ্টটো চাব পাৰিব। কেইটা পদ আছিল, কিমান কোৱালিফিকেশ্যন বিচাৰিছিল, কি কি এক্সপিৰিয়েঞ্চ বিচাৰিছিল, গোটেই আপোনালোকে ইয়াত গম পাই যাব যদি আপোনালোকৰ মনত নাই, ঠিক আছে। আৰু আপোনালোকে যদি এডমিট কাৰ্ড ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে চাওক, টু ডাউনলোড এডমিট কাৰ্ড ক্লিক হিয়াৰ, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা ৱেবছাইট খোল খাব, আৰু তাতে আপোনালোকে আপোনালোকৰ কিছু ডিটেইলছ দি এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। অ'কে, প্ৰথমতে চাওক ৰেজিষ্ট্ৰেশ্যন আইডি বিচাৰিছে ইয়াতে, তাৰপিছত ডেট অফ বাৰ্থ। বহুতে হয়তো ৰেজিষ্ট্ৰেশ্যন আইডিটো পাহৰি গৈছে, ছ' ৰেজিষ্ট্ৰেশ্যন আইডিটো যদি পাহৰি গৈছে তেতিয়াহ'লে কি কৰিব সেইটো চাওক। তলত আৰু এটা অপশ্যন দেখিছে কেণ্ডিডেট নেম, অ'কে, ইয়াত আপোনালোকৰ নামটো দি দিব। অ'কে, ছ' ইয়াতে নামটো দিয়াৰ লগে লগে তলত আপোনালোকে গোটেইখিনি ডিটেইলছ পাই যাব, আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ডেট অফ বাৰ্থ, ফাদাৰ্ছ নেম, এক্সাম ডেট, এক্সাম টাইম, ৰিপৰ্টিং টাইম, গোটেইখিনি ডিটেইলছ ইয়াতে পাই যাব, ঠিক আছে। মই মোৰ ৰিলেটিভ এজনৰ ইয়াতে ডিটেইলছটো মই দি দিছোঁ, আপোনালোকে চাই ল'ব। চাওক, ইয়াতে কেণ্ডিডেট নেমত মই এণ্টাৰ কৰিছোঁ তফাজুল হক। অ'কে, ছ' এইটো ছাবমিট কৰিলোঁ। ছাবমিট কৰাৰ লগে লগে তলত চাব আপোনালোকে, তলত চাওক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, কেণ্ডিডেট নেম, ডেট অফ বাৰ্থ গোটেইখিনি আহি গৈছে। এতিয়া ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মই ইয়াৰ পৰা কপি কৰিম। অ'কে, ছ' এইটো মই কপি কৰিলোঁ, তাৰপিছত ওপৰত মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পেষ্ট কৰিম। তাৰপিছত ডেট অফ বাৰ্থ যিটো আছে, ডেট অফ বাৰ্থটো ইয়াতে যেনেকৈ আছে সেনেকৈ আপোনালোকে টাইপো কৰিব পাৰে, নাইবা কপি কৰি পেষ্ট কৰিব পাৰে। চাওক, হৈ গ'ল। তাৰপিছত আপোনালোকে ইয়াত ক্লিক টু ডাউনলোড ই এডমিট কাৰ্ড, এইটো যিটো অপশ্যন দেখিছে তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খোল খাব, আৰু এইখনে হৈছে আপোনালোকৰ এডমিট কাৰ্ড। আৰু ইয়াতে আপোনালোকে গোটেইখিনি গম পাই যাব, এক্সাম কেতিয়া অনুষ্ঠিত হ'ব, কোনটো টাইমত হ'ব, আৰু আপোনালোকৰ যিটো এক্সামিনেশ্যন চেণ্টাৰৰ এড্ৰেছ, নাম, গোটেইখিনি আপোনালোকে ইয়াত গম পাই যাব। চাওক, এই কেণ্ডিডেটজনৰ যিটো এক্সাম চেণ্টাৰৰ নাম হৈছে কেচি দাস কমাৰ্চ কলেজ ছেত্ৰীবাৰী। অ'কে, ছ' আপোনালোকে গোটেইখিনি, আৰু কিছু ইনষ্ট্ৰাকশ্যনো আছে এডমিটৰ লগত, সেই ইনষ্ট্ৰাকশ্যনখিনি আপোনালোকে ভালকৈ পঢ়ি চাব, আৰু এইখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। আৰু এডমিট কাৰ্ড ডাউনলোড কৰাৰ ক্ষেত্ৰত যদি আপোনালোকে কিবা প্ৰব্লেম ফেচ কৰে তেতিয়াহ'লে ইয়াত এটা নাম্বাৰ দিছে, অফিচিয়েল নাম্বাৰ এটা, সেই নাম্বাৰত আপোনালোকে অফিচ টাইমত কল কৰি বিভিন্ন সমস্যাৰ সমাধান ল'ব পাৰে, ঠিক আছে। ছ' এইটোৱে হৈছে এটা ইম্পৰ্টেণ্ট আপডেট APDSLৰ সহায়ক পোষ্টৰ এডমিট কাৰ্ডক লৈ। মই যিমান পাৰো সহজ আৰু যিমান পাৰো সোনকালে দিবলৈ ট্ৰাই কৰিছোঁ ভিডিঅ'টো, গতিকে কিবা যদি বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্টত জনাব, নাইবা মোৰ ফেচবুক পেজতো মোক মেছেজ কৰিব পাৰে। ছ' ভিডিঅ'টো চাই যদি ভাল পালে ভিডিঅ'টো লাইক কৰক, আৰু এই পোষ্টটোৰ লিংক মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে ডাইৰেক্টলি এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব, ঠিক আছে। ছ' আজিলৈ এইখিনি, ধন্যবাদ।